শাৰীৰিক প্ৰত্যাহ্বানক নেওচি বিদেশৰ মাটিত দেশৰ জয়গান গাই ঘৰলৈ উভতি আহিল পেৰা অলিম্পিকৰ দল। দলটোক অভিনন্দন আৰু উৎসাহ দিবলৈ কাষত থিয় হল প্ৰধানমন্ত্ৰী। প্ৰতিভাধৰ খেলুৱৈক মজিয়াত বহি প্ৰধানমন্ত্ৰীয়ে জনালে সন্মান। নতুন দিল্লীৰ বাসভৱনত স্বয়ং প্ৰধানমন্ত্ৰীক কাষত পাই উৎফুল্লিত হৈ পৰিল পেৰা অলিম্পিয়ান। ফ্ৰান্সত অনুষ্ঠিত হোৱা পেৰা অলিম্পিকৰ অভিজ্ঞতাৰ কথা ইজনৰ পাছত আনজন অলিম্পিয়ানে এনেদৰে কৰিলে বৰ্ণনা। মেৰা নাম সুমিত অন্তিলে আৰু মই বেক টু বেক ছেকেণ্ড গোল্ড মেডেল হৈছে মেৰা। मेरे को अभी भी याद है सर, जब टोक्यो में गोल्ड लेके आए तो आपने प्रॉमिस लिया था कि ऐसे ऐसे दो गोल्ड और चाहिए मेरे को, तो ये दूसरा सर आपके लिए है। मेरा नाम योगेश कथुनिया, मैं सिल्वर मेडलिस्ट हूँ दो बार। तो मैं अपना एक्सपीरियंस सर एक चीज़ शेयर करना चाहता हूँ, एक्सपीरियंस नहीं है वो है कंसिस्टेंसी। वो कंसिस्टेंसी सर आपकी वजह से आई है, क्योंकि आपने जो डिफरेंट स्कीम्स इंडिया में लॉन्च करी है, चाहे वो टॉप स्कीम्स हो, खेलो इंडिया स्कीम्स हो, NCOEs हो, वो सर आपकी वजह से है कि आज हम सारे 29 मेडल्स लेके आए हैं। और सर मैं एक चीज़ और कहना चाहूँगा, बाकी लोगों के लिए आप PM का मतलब होता है कि प्राइम मिनिस्टर, और हम सब के लिए आप PM का मतलब है परम मित्र। वाह, मुझे ये पद आपने दिया, बहुत अच्छा लगा। সদ্য সমাপ্ত পেৰিছ গ্ৰীষ্মকালীন পেৰা অলিম্পিক গেমছত অভিলেখ সংখ্যক 29টা পদক জয় কৰাৰ বাবে দলটোক অভিনন্দন জনায় প্ৰধানমন্ত্ৰীগৰাকীয়ে। ক্ৰীড়া মন্ত্ৰী মনসুখ মান্ডভিয়া আৰু পেৰা অলিম্পিক কমিটি অফ ইণ্ডিয়াৰ মুৰব্বী দেৱেন্দ্ৰ ঝাঝহাৰিয়াও বাৰ্তালাপৰ সময়ত উপস্থিত আছিল। মহিলাৰ 10 মিটাৰ এয়াৰ ৰাইফল প্ৰতিযোগিতাত ক্ৰমাগত দ্বিতীয়টো পেৰা অলিম্পিক স্বৰ্ণ জয় কৰা শ্বুটাৰ অবনি লেহাৰা আৰু পেৰা অলিম্পিক পদক জয় কৰা ভাৰতৰ প্ৰথম জুডো খেলুৱৈ কপিল বাৰ্মাৰ প্ৰধানমন্ত্ৰীৰ সৈতে ফটোৰভাৱে প'জ দিলে। পেৰিছ অলিম্পিকত ভাৰতৰ 84জনীয়া দলটোৱে অংশগ্ৰহণ কৰি 3 বছৰ পূৰ্বে টকিঅ' পেৰা অলিম্পিকত অৰ্জন কৰা 19টা পদকৰ সংখ্যক অতিক্ৰম কৰে। এই খেলসমূহৰ সময়ত ভাৰতে প্ৰথমবাৰৰ বাবে এথলেটিক্সৰ ট্ৰেক ইভেণ্টত পদক অৰ্জন কৰাৰ উপৰিও আৰ্চাৰীত প্ৰথমবাৰৰ বাবে হৰবিন্দৰ সিঙে সোণৰ পদক জিকিছিল। স্বদেশলৈ উভতি অহাৰ পিছত পেৰা অলিম্পিয়ান খেলুৱৈসকলক চৰকাৰে সম্বৰ্ধনা জ্ঞাপন কৰে। লগতে ক্ৰীড়া মন্ত্ৰী মাণ্ডৱ্যই সোণৰ পদক বিজয়ীসকলক 75 লাখ টকা, ৰূপৰ পদক বিজয়ীসকলক 50 লাখ টকা আৰু ব্ৰঞ্জৰ পদক বিজয়ীসকলক 30 লাখ টকাকৈ পুৰস্কাৰ প্ৰদান কৰে। ৰাকেশ কুমাৰৰ সৈতে আৰ্চাৰীৰ মিক্সড ইভেণ্টত ব্ৰঞ্জৰ পদক অৰ্জন কৰা শীতল দেৱীয়ে লাভ কৰিছে 22.5 লাখ টকা। এইবাৰ পেৰা অলিম্পিকত 29টা পদক লাভ কৰি পদক জয়ৰ তালিকাত ভাৰতৰ স্থান 18। নেশ্যনেল ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।